কবিতাৰ শিৰোনাম সোৱণশিৰি। কবি বুবুল হাজৰিকা। সোৱণশিৰি, সোৱণশিৰি আইৰ নিচুকনি, তোমাক লৈ বুকুত জলকুঁৱৰীৰ ঘৰ। বাৰিষা দুকুল উপচাই বৈ থাকে সোৱণশিৰি, বৈ থাকে তোমাৰ ক্ষোভ, খৰালিৰ অসুখ। বাটেৰে বাট সলনি হয়, বাটে বাটে ফুৰে নাও, সিপাৰৰ ঐনিতমে ইপাৰলৈ ৰিঙি আয়, ইপাৰ নাপায় সিপাৰৰ পৰা। কাৰণ এটা হৈ থুপ খাই বুকুৰ কোনোবাখিনিত, বুকুখন মোচৰ খাই উঠে সোৱণশিৰি। লৰিগাঙত তৰা চিৰাই ইয়ানে মিম্বুৰ হদে, পুৰাণ নুপুৰে, যাওবন মৰহি যায়। মৌচা নাম এগেৰ অথবা ৰিবি গাছৰত, লিহিৰি দুহাত বোলাই ঐনিতম নাগাই কনে ভাদে। গুণাসুতিৰ পাৰতে কনে গৈ কনে দুবাহুত নাথাকে পেটটো আপোনৰ গুণ, ঘুণাসুতিৰো বৰ দুখ, তোমাক লৈ আলচ যোগেন তাইলৰ। বলুকাত চাকৈ চকুৱাৰ প্ৰেমৰ আলাপ, সেয়া অতীত আজি সোৱণশিৰি। বুকুতে জাক বাঢ়িছিলে, আপঙৰ বাটিত নুফুলে সৰিয়হ ফুলা দিনৰ আঘোণীয়া কবিতা। ইতিহাস ৰজনীকান্তৰ মিৰিজীয়ৰীৰ অমৰ প্ৰেম গাথা। সাক্ষী আছিলা তুমি জেংৰা ইমুখত তৰা ফুটা, ডকা ফুটাৰ গুণ নাই, সেই কবিতাৰ কথাও অতীত। সোৱণশিৰি সুঁৱৰিবলৈ নাইচোন আজি বৰুৱা অজিত। কত কবিৰ কবিতা আছিলা তুমি, কেতিয়াবা যদি তোমাৰ বুকুত ৰঙিয়াল নদীয়াল, কেতিয়াবা কঙাল, কেতিয়াবা বুকু ভাঙি নিয়া, বুকু সুধা কৰি নিয়া সেই হাহুতা সমুনীয়া। সোৱণশিৰি বুকুতে বান্ধি তোমাক হত্যা কৰিছে, জীয়াবলৈ নাই এজনো পাহুৱাল ডেকা। মৰুৰ দেশ এতিয়া তোমাৰ বুকুত, তোমাক লৈ কোনেও নকয় কথা, নিলিখে কবিতা, তোমাক সাৱটিয়ে টনকিয়াল হৈছিল সোণোৱাল। পিছে আজি কেৱল এটা কবিতা, কেৱল এটা অতি জয়াল ভয়াৱহ কবিতা। মই তোমাৰ বাবে কিবা এটা কৰিব খুজিও থমকি ৰওঁ সোৱণশিৰি। সন্দেহ সন্দেহ তোমাৰ বুকুত উমলি জামলি আলাপ কৰা মানুহবোৰৰ প্ৰায়। তোমাক লৈ সৃষ্টি কৰা হ'ল অসংখ্য দাবানল, তোমাক লৈ সৃষ্টি হ'ল অসংখ্য দালাল। তুমি আছিলা হেঁপাহৰ গান, আইৰ বুকুৰ ধান। সোৱণশিৰি মৰহা ফুলৰ পাপৰিত কোনোবা দিনা কোনোবা কবিয়ে লিখি থৈ যাব নেকি কবিতা। ইয়াতে এখন নদী আছিল সোৱণশিৰিৰ, হাহুতা হুমুনীয়া হৈ বৈ থাকিব লাগিছিল তুমি সোৱণশিৰি। দুখবোৰ উজাই আহে, কৰবাত নাৱৰীয়াই কান্দোনৰ ৰোল জুৰিছে, কৰবাত মাছমৰীয়াই কান্দি কান্দি ভাগৰুৱা হৈছে। সোৱণশিৰি তোমাৰ বুকুতে চোন আজি অলেখ ভাৱনাৰ অগা দেৱা আজি। তুমি আহিবা এই বাটেদি, তুমি আহিবা জংকি পানৈৰ সোৱণশিৰি হৈ। তুমি আহিবা কবি অজিত বৰুৱা অথবা যোগেন দাইদৰ সেই ধুনীয়া সোৱণশিৰি হৈ, প্ৰাণ চঞ্চলা সোৱণশিৰি হৈ। আমি ৰৈ থাকিম সোৱণশিৰি। আমি ৰৈ থাকিম এই বাটেদি, এই হাতেদি, তুমি আকৌ এবাৰ আহিবা অ মোৰ হেঁপাহৰ সোৱণশিৰি। কনে